কৃপালু বৈষ্ণৱ সমস্ত মাধৱ মহাপুৰুষৰ নামঘোষা শাস্ত্ৰৰ পাঠ আৰু পৰ্যালোচনাৰ অনুষ্ঠান ভাগিলৈ আমি আপোনাক সবক সেৱা জনাইছো। আজিৰ আমাৰ পাঠ আৰু পৰ্যালোচনা আছে নামঘোষা শাস্ত্ৰৰ পটচন্দ্ৰৰ মহিমা শীৰ্ষৰ আৰম্ভণি জোকা ঘোষা 495 নম্বৰ জোকা ঘোষাৰ পৰা। ও রাম কৃষ্ণ হরি নাম মুখে থাকে জারো রাম কৃষ্ণ হরি যেতো হত তে বোলয় হিতো মহাজনে হিতো মহাজনে মোকো দিকো নাগনায়। মহাপুরুষ মাধবদেবৰ নামঘোষা শাস্ত্ৰই আমাক যি ভকতিৰ সংস্কাৰ দান কৰিছে এই সংস্কাৰ অতি বিৰল। মহাপুৰুষ জনাই তেখেতৰ ঘোষা শাস্ত্ৰৰ পদচন্দ্ৰত ভগৱন্তৰ যি তত্ত্ব এই তত্ত্বক অতি গভীৰভাৱে প্ৰতিপাদন কৰিছে। মহিমা শীৰ্ষ ঘোষাৰ তেখেতে প্ৰথম জোকাতে আমাক মহিমা আচলতে কি তাক বুজাই দিছে যে মহিমা যাৰ কৈ শেষ কৰিব নোৱাৰি সেয়া হ'ল ভগৱন্তৰ নাম। ভগৱন্তৰ নামৰ মহিমা কোনেও কৈ শেষ কৰিব নোৱাৰে। সেইবাবেই শীৰ্ষ ৰাখিছে ঘোষাৰ তেখেতে মহিমা বুলি। যাৰ মহিমা ভগৱন্তয়ো নিজেই পাৰ নাপাওঁ বুলি কৈছে। ভগৱন্তৰ নামৰ মহিমা ভগৱন্তই অন্ত নাপায়। পৰম পবিত্ৰ গুৰুৰ সান্নিধ্য শাস্ত্ৰৰ নয় আৰু বিচাৰ আৰু সাধুৰ সং এইবিলাকক যেতিয়া আমাৰ ভাগ্যৰ বলত সাক্ষাৎ হ'ব তেতিয়াহে আমি
নিগুণ ভকতি মার্গৰ যিটো সত্য শুদ্ধ পথ, এই পথটোৰ সন্ধান পাম। মাধৱ মহাপুৰুষে পদচন্দ্ৰৰ ঘোষাৰ যোগেদি নিগুণ ভকতিৰ ৰহস্য তত্ত্বযুক্ত যি পন্থা, এই পন্থাৰ যেন আমাক সন্ধান দান কৰিছে। মহিমা শীৰ্ষ ঘোষাৰ যোগেদি তেখেতে আমাক বুজাইছে যে ৰাম কৃষ্ণ হৰি নাম মুখে থাকে যাৰ, সেহিহে হৰিৰ প্ৰিয় হৰি ভৈলা তাৰ। যিজনৰ মুখত ৰাম কৃষ্ণ নাম থাকে, সিজনৰ হৃদয়ত হৰি বাস কৰি থাকে। হৰিৰ বাসস্থান বিষ্ণুৰূপ, যদিও সমস্ত ভূততেই হৰি বাস কৰি আছে, কিন্তু হৰি প্ৰকাশ কেনেকে হয়? হৰি প্ৰকাশ হয় তেওঁ নাম গুণ আৰু যশৰ যোগেদি। যিজনৰ হৃদয়ৰ মন্দিৰৰ পৰা ভগৱন্তৰ নিগুণ নামৰূপী ৰত্ন কণ্ঠেৰে সৈতে প্ৰকাশিত হৈ থাকে, সিজন হৰিময় হৈ যায়। হৰিক সেইজনে নিৰন্তৰ ভক্তি কৰি কায় বাক্য আৰু মন হৰিময় কৰি তুলিব পৰাৰ বাবেহে সংসাৰৰ বোকা বালি কৰ্তব্যপূৰ্ণ বেয়া চিন্তা ভাৱনাবিলাকৰ পৰা নিজক মুক্ত কৰি ভগৱন্তৰ নামকেই সাৰ বুলি হৃদয়ত ধাৰণ কৰি স্বতঃস্ফূৰ্তভাৱে হৰিৰ গুঞ্জস সিজনৰ কীৰ্তন হৈ থাকে। হৰিক যদি পাহৰা যায় তেতিয়াহ'লে আমাৰ পাপ সঞ্চয় হয়। হৰিক যদি সন্মুখ হয় তেতিয়াহ'লে পুণ্যৰ অভ্যুদয় হয়। মাধৱ মহাপুৰুষে লেচাৰি চন্দ ঘোষাৰ মহিমাযুক্ত উপদেশত লিখিছে, অ হৰি ক সততে স্মৰা প্ৰজা অ সমস্ত ধৰ্মৰ ইহে ৰাজা এ হৰি সুমৰণে সিজয় পুণ্য কি পাহৰি বাহা কদাচিত শুনা কথাইটো বিপৰীত অহৰি পাহৰিলে সিজে পনীৰ এহৰি পাহৰিলে সিজে পনীৰ তৰ। হৰিক স্মৰণ নহ'লে আমাৰ পাপ সাধন হৈ যায়, হৰিক স্মৰণ হৈ গ'লেই আমাৰ পুণ্যৰ অভ্যুদয় হয়। পুণ্যৰ অদ্ভুদয় হোৱা সেই পবিত্ৰ স্থান ভকতৰ হৃদয়। ভকতৰ হৃদয়ত ভগৱন্তৰ ৰহস্য ভক্তিৰ তত্ত্ব নিৰ্বাস হৈ ভকতৰ হৃদয় হৰিময় হৈ গ'লেহে ভগৱন্তৰ পবিত্ৰ নাম ৰাম কৃষ্ণ হৰি মুখত কণ্ঠত সদায় প্ৰকাশ হৈ থাকিব। সেয়েহে ৰামৰূপী সত্য, কৃষ্ণৰূপী আনন্দ, হৰিৰূপী নিগুণ নিৰাকাৰ তত্ত্ব, এয়াইতো ভগৱন্তৰ নাম অনন্তমুখী। সেয়েহে ঘোষাজোকাত মাধৱ মহাপুৰুষে ঘোষিছে, ৰাম কৃষ্ণ হৰি নাম মুখে থাকে যাৰ। ৰাম কৃষ্ণ হৰি নাম, এই তিনি ভগৱন্তৰ নামে ৰামৰূপেৰে সমস্ত আমাৰ জগতখনকে ৰমণ কৰাই ৰাখে। কৃষ্ণৰূপেৰে
সমস্ত জগতৰ আনন্দ আৰু প্ৰেম জগতৰ ঈশ্বৰ কৃষ্ণ সত্য স্বৰূপ যদি নাম আনন্দৰ স্বৰূপ যদি কৃষ্ণ তেতিয়াহ'লে ইয়াৰ নিগুণ নিৰাকাৰ হৰিৰ তত্ত্ব এই পবিত্ৰ ভাৱনা যিজনৰ হৃদয়ত প্ৰতিষ্ঠা হৈ যায় সেইজনে হৰিকেই একান্ত চিত্তে চিন্তা আৰু মনন কৰি হৰিৰ গুণজশ কীৰ্তন কৰি থাকে সেইজনৰ হৃদয়ত নিগুণ হৰি তেওঁ ভকুতিৰ বলত প্ৰকট হৈ যায় ৰাম কৃষ্ণ হৰি যিটো সততে ভুলয় ৰাম কৃষ্ণ হৰি যিজনে সততে বা ঘনাই কীৰ্তন কৰি থাকে সিটো মহাজনে মুকুতিকো নগনায় সেইজনে মুকুতিক অতিক্ৰম কৰিলে যিহেতু হৃদয় তেওঁৰ হৰিময় হৈ গ'ল হৰিৰ গুণনাম যশ শ্ৰৱণ কীৰ্তন কৰিবৰ কাৰণেই এই মনুষ্য জনম তেখেতে লাভ কৰিলোঁ বুলি ভগৱন্তৰ কৃপাত অনুভৱ কৰিব পাৰি সেয়েহে পাঁচ প্ৰকাৰৰ মুকুতি তেনে ভকতৰ পাছে পাছে টোপোলা লৈ ঘূৰি ফুৰে মুখ লোৱা বুলি নিগুণ নামগুণ ভকতিৰ মহিমা মুকুতিৰ লগত তুলনা নহয় মুকুতিৰ টোপোলা লৈ মুক্তি দিবৰ বাবে ভকতৰ পাছে পাছে ঘূৰি ফুৰোঁতেও ভকতে কেৰাহীকৈও নাচায় যিহেতু ভকতে নিস্পৃহ ভকতিস্বৰূপ ঈশ্বৰক উপাসনা কৰে ঈশ্বৰক উপাসনা কৰাৰ প্ৰতিদানত একো ভিক্ষা নকৰে কেৱল ভগৱন্তৰ অৰুণ চৰণ ভগৱন্তৰ সান্নিধ্য ভগৱন্তৰ আশীৰ্বাদ এয়াতো মুকুতিতকৈও শ্ৰেষ্ঠ বস্তু গভীৰ ৰহস্য ভকুতিৰ যিজনৰ অনুভৱ হোৱা নাই সিজনে ই কথা কেনেকৈ অনুভৱ কৰিব ও ৰাম কৃষ্ণ নাম ভক হৰি যোগেশ্বৰ সমস্ত যোগীজনৰ হৃদয়ৰ তেওঁ ঈশ্বৰ স্বৰূপ দেৱতা সমস্তজন সাধন সিদ্ধ যোগীয়েই যোগ সাধনা কৰি নিগুণ নিৰাকাৰ হৰিৰ পৰম পবিত্ৰ সান্নিধ্য ভিক্ষা কৰে যোগীজনৰ যোগ আৰু তপ জগতৰ ঈশ্বৰ জগতৰ ঈশ্বৰৰ অৰুণ চৰণৰ সান্নিধ্য তপ আৰু যোগৰ বলত তেওঁলোকে লাভ কৰিব খোজে এই যোগময় জীৱনৰ জীৱন তত্ত্বক যোগেৰে ঈশ্বৰক যোগেশ্বৰক পোৱাৰ যি বাসনা বা ব্যৱস্থা ই তত্ত্বক ভগৱন্তৰ ভকতে কি যে গভীৰভাৱে ধাৰণ কৰিলে প্ৰথমজনৰ কথা সিয়ে আমাক ক'লে কি
অনন্ত নারদ হুক হনত কুমার মাধব মহাপুরুষর চরণত আমার শতকোটি প্রণাম। মাধব মহাপুরুষে মহিমা এই শীর্ষর ঘোষাত আমাক যি মহিমা দর্শন করাই দিছে আমারতো এনে মহিমা দৃষ্টিগোচরী নয়। তেখেতে হরির গুণনাম যশর যে মহিমা এই মহিমাক অনুভব করা ভগবন্তর যিকেইজন পবিত্র ভকত রহস্য ভকুতির যিকেইজন বাহক সেইকেইজনের নাম স্মরণ করেছে। প্রথমজনেই হল কোন অনন্ত। অনন্তর এহেজার ফনা, এহেজার ফনারে অনন্তই নারায়ণ প্রভুর নিগুণ নাম বস্তুর গুণ যশ সর্বদা কীর্তন করে। অনন্ত প্রভুর সহস্র বদনে নিরাকার হরির গুণ যশ কীর্তন করি করি ভগবন্তর তেওঁ আশ্রয় ধারণ করে রাখিছে। সেই অনন্ত প্রভুর কি যে মহিমা, অনন্ত প্রভুহে যেন জানে ভগবন্ত নারায়ণ প্রভুর নামর কিমান মহিমা। নারায়ণ স্বরূপ ঈশ্বরের চরণের সান্নিধ্য লাভ করাটো কিমান জটিল। অনন্তরূপী ঈশ্বরের পবিত্র সত্তা স্বরূপ নাগে সেইজন ঈশ্বরকে আশ্রয় দি রাখিছে তেওঁ হীরত, তেওঁ বক্ষত, তেওঁ তত্ত্বত, তেওঁ সমস্ত নিরাকার নিগুণ ঈশ্বর অবয়ব। যিজনের অন্ত নাই, যিজনের আদি নাই, আদি অন্তহীন সেইজন ঈশ্বর যিজনের লগত আশ্রিত হয়ে আছে সেইজন অনন্ত প্রভুয়েও হরির গুণনাম যশ সহস্র বদনেরে ঘোষণা করে আছে। দেবঋষি নারদ যিজন দেবঋষি দৈবিক ঈশ্বর তত্ত্বর যিজন সদায় মালিক বা গৰাকী, যিজনে এটা প্রশ্ন সুধি এজন দস্যুক বাল্মীকির দরে ঋষি হিসাবে নির্মাণ করে দিব পারে, যিজন বেদব্যাস স্বরূপ পনেতা পরমেশ্বরকো তুমি এই জগতক ভুল পথ দেখালা, তুমি গোটেই জগতকে নাশ করিলা বলে সত্য শুদ্ধ মার্গ দর্শন করাব পারে। বেদব্যাসর ভুলর সংশোধন নারদ প্রভুর কৃপাত লাভ হয়েছে। আমি এই কথা ভাগবতর প্রথম স্কন্ধত নারদ ব্যাস সংবাদত আমি অনুভব করব পারিছো। যিজন দেবঋষি হয় জগতর ঈশ্বর কৃষ্ণর রামকৃষ্ণ হরি নারায়ণ নাম হাহি হাহি নৃত্য করি দেহরূপী দিব্য বীণাত হৃদয়ের তন্ত্রী ভগবন্তর নামকেই জঙ্কারিত করি নিজেও পবিত্র হয় জগতক পবিত্র করে। যিজনের গতি বৈকুণ্ঠ ধামর পৰা ঈশ্বরের নির্বাস স্থান যত যিমান আছে সমস্তলেকে সেইজন দেবঋষি নারদেও জগতর হরির গুণনাম যশ কীর্তন করে নৃত্য করে আনন্দিত হয়ে থাকে। সুখ ব্যাস নন্দন যিজন নির্গুণত স্থিত সত্যত জন্ম তেতাত হরণ দাপরত সুকে পঢ়িছে ভাগবত শাস্ত্র আর কলিত কলির সন্ধ্যাত করেছে পরীক্ষিতর আগত ভাগবত কীর্তন। এই সুখস্বরূপ মুনি সকলের মাজত মুনিন্দজনেও ভগবন্তর পবিত্র ভাগবত ভক্তি ভগবন্তর কৃষ্ণর গুণনাম যশ কীর্তন করে নিজেও পবিত্র হয়। পাণ্ডবর নাতি পরীক্ষিতকো তক্ষকরূপী কালর মুখর পৰা উদ্ধার করে শ্রীহরির পবিত্র সত্তার যে গভীর অনুভব এই অনুভবক রমন করালে ব্যাসনন্দন হুকেও বৈষ্ণবর ভিতর যিজন এজন সেইজনেও ভগবন্ত ঈশ্বরের নাম গুণ কীর্তন করে জগত পবিত্র করে। হনত কুমার যিজন চারিসিদ্ধর মাজত এজন
যিজনে সত্য সনাতন বুলি কেৱল ঈশ্বৰকেই হে জানে, যি জানে বেদৰ শিৰুৰত্ন ভগৱন্তৰ নাম বুলি ভগৱন্তৰ নাম গুণ কীৰ্তন কৰি ফুৰে, যিজন সনত কুমাৰৰ পৰা নাৰদ স্বৰূপ দেৱ ঋষিয়েও বেদৰ সাৰতত্ত্ব ভগৱন্তৰ ভক্তিতত্ত্ব ৰহস্য ভক্তি ঈশ্বৰ জ্ঞান এইবিলাক লাভ কৰিছিলে। মহাপুৰুষ মাধৱদেৱৰ চৰণত আমাৰ কোটি কোটি প্ৰণাম। কিমান যে গভীৰ তত্ত্বৰে ভগৱন্তৰ মহিমা নামৰ শীৰ্ষৰ এই ঘোষা তেখেতে পঢ়িছে, আমাক তেখেতে জনাব বিচাৰিছে, আমাক বুজাব বিচাৰিছে। ভগৱন্তৰ ৰূপ হৈ গৈছে অনন্ত, ভগৱন্তৰ ৰূপ হৈ গৈছে নাৰদ অংশ অৱতাৰ, ভগৱন্তৰ কীৰ্তন মূৰ্তি হ'ল শুকদেৱ মহাৰাজ, ভগৱন্তৰ সিদ্ধ ৰূপেই হ'ল সনত কুমাৰ। এইসকল ভগৱন্ত ঈশ্বৰৰ পবিত্ৰ স্বৰূপ হৈ গৈছে, তথাপিতো হৰিৰ গুণ নাম যশ কীৰ্তন কৰি জগতক পবিত্ৰ কৰে আৰু নিজেও পবিত্ৰ হয়। সেইবাবে তাৰা গাঁৱে হৰি যশ জানি যোগ সায়, যোগবিলাকৰ ভিতৰত ঈশ্বৰক সংযোগ কৰি ল'ব পৰাৰ যিটো ব্যৱস্থা, এই ব্যৱস্থাটোৱেই হ'ল আটাইতকৈ শ্ৰেষ্ঠ ব্যৱস্থা। যোগ সাধনাৰ যোগেদি প্ৰাণক সংযম, প্ৰাণৰ অয়ন আৰু সংযমৰ যোগেদি, প্ৰাণ সাধনাৰ যোগেদি ঈশ্বৰ তত্ত্বক অনুভৱেৰে হৃদয়ত যোগীজনে ৰামৰূপী ঈশ্বৰত ৰমণ হৈ আনন্দিত হয়। ভগৱন্তৰ নিৰ্গুণ নামৰ ইমান মহিমা যে কোনো যোগ সাধনা নকৰাকে, কোনো গভীৰ তপস্যা নকৰাকে যদিহে কলিৰ প্ৰজা হৈ জন্ম লৈছে, ভগৱন্তৰ নিৰ্গুণ নাম শ্ৰৱণ কীৰ্তন কৰি যদিহে জীৱনক আনন্দময় কৰি ল'ব পাৰিছে, তেতিয়াহ'লে সেইজন যোগৰ সাধনাতকৈও শ্ৰেষ্ঠ ভগৱন্তৰ ভক্তি সাধনাৰ পন্থাক সাক্ষাৎ কৰি ঈশ্বৰ কৃষ্ণৰ কৃপাৰ প্ৰসাদ লাভ কৰিব পাৰিছে মাধৱ মহাপুৰুষে। তেখেতৰ ঘোষাশাস্ত্ৰৰ মহিমা শীৰ্ষ ঘোষাৰ যোগেদি ভগৱন্তৰ নামৰ কিমান মহিমা, ভগৱন্তৰ শ্ৰৱণ কীৰ্তন ভক্তিৰ কি যে অনন্ত মহিমা, এই ভকতিৰ পন্থাক ভকতে গভীৰভাৱে হৃদয়েৰে অনুভৱ কৰি অনন্ত স্বৰূপ সীমাহীন ঈশ্বৰৰ ভক্ত নাৰদ স্বৰূপ অংশ অৱতাৰ যিজনৰ স্পৰ্শ পালে সমস্ত জনৰ ভয় ভীতি আৰু ভুলবিলাক শুধৰণি হৈ যায়। যিজন সুখ পৰীক্ষিত স্বৰূপ ভকতৰ মৃত্যুৰ ভয়ৰ পৰা মুক্ত কৰাই নহয় ঈশ্বৰ কৃষ্ণৰ তত্ত্বত লীন ন্যায় দিলে, আৰু যিজন সনত কুমাৰ দেৱঋষি নাৰদেও যিজনৰ বা ৰহস্য ভকতিৰ তত্ত্ব লাভ কৰে, এই গোটেইকেইজন ভগৱন্তৰ অংশ হৈ ভগৱন্তৰ তত্ত্বৰ গৰাকী হৈ যোগৰ সাৰৰূপী ভগৱন্ত ঈশ্বৰৰ নাম গুণ কীৰ্তন কৰি নামৰ মহিমা তেখেতলোকে হৃদয়ংগম কৰিছে বুলি মাধৱ মহাপুৰুষে মহিমা শীৰ্ষ ঘোষাৰ যোগেদি আমাক জানিবলৈ দিছে। অ হৰি নাম কীৰ্তন ধামক কৰে না
নামে পরমনির মালা অধম কো করে নামে পরমনির মালা হরি রাম হে রাম রাম মহিমা ভগবন্তর কীর্তনর ভগবন্তর কীর্তনর মহিমা কি হরি নাম কীর্তনর শপত তুমুল হরি নাম কীর্তনর যে শব্দ ই শব্দই হরিক প্রকাশ করে দিয়ে হরির মহিমাক ব্যক্ত করে দিয়ে হরির মহিমাক কোনে অনুভব করে হরির মহিমাক অনুভব করে হরির একান্ত ভকত সকলে যি ঠাইত হরির কীর্তন হয় একান্ত ভকতজনে যদি তালে যাব নোৱাৰে সেই ঠাইত গৈ যদি ভগবন্ত হরির কৃপার প্রসাদ স্বরূপ আশীর্বাদ যদি লাভ করিব নোৱাৰে যি ঠাইৰ পৰা তেওঁ হরির কীর্তন শুনিছে সেই ঠাইতেই তেওঁ ভগবন্ত হরির সেই কীর্তন করা ঠাইৰ ফালে প্রণাম করে ভগবন্ত কৃষ্ণৰ নাম হৃদয়ত জপ করে এহে ভগবান তোমার পবিত্র কীর্তন স্বরূপ রহস্য ভকতিত তুমি বিদিত হৈছা তোমার সান্নিধ্য যদিও মই তালে গৈ লাভ কৰিব পৰা নাই মই ইয়াৰ পৰাই তোমাক শতকোটি প্ৰণাম জনাইছো মোৰ প্ৰণাম তুমি গ্ৰহণ কৰিবা ভগবন্ত বিষ্ণু সৰ্বব্যাপ্ত ভগবন্ত বিষ্ণু সনাতন একান্ত ৰহস্য ভকতিৰ গৰাকী হোৱাজনে ভগবন্তৰ কীৰ্তন ভক্তিৰ মহিমা অনুভৱ কৰে য'ত হৰিৰ গুণ কীৰ্তন হয় বৈকুণ্ঠক ত্যাগ কৰি যোগীৰ হৃদয়েৰি শ্ৰী হৰি সেই ঠাইত বিদিত হয় একান্ত ভকতজনৰ কি গভীৰ অনুভৱৰ বাবে ভগবন্তৰ হৰিৰ কীৰ্তন যদি তেওঁ শ্ৰৱণ হৈ যায় এই শ্ৰৱণৰ যোগেদি হৰিক তেখেতে হৃদয়ত সাক্ষাৎ কৰি সেই দিশলে তেখেতে প্ৰণাম কৰি ভগবন্তৰ সান্নিধ্য তালে নগলেও অনুভৱ কৰে এই পবিত্ৰ ভকতিৰ তত্ত্বকে মাধৱ মহাপুৰুষে কৈছে যে হৰিনাম কীৰ্তনৰ শব্দ তুমুল একান্ত ভকতজনে হৰিনাম কীৰ্তনৰ যি অনন্তমুখী প্ৰবাহ হৰিনাম কীৰ্তনৰ যি সীমাহীন ভকতি তাক হৃদয়ত অনুভৱ কৰিব পাৰে আনন্দৰ ভৰে হৈ ভকত আকুল ভকতে পাৰ্থিৱ সম্পত্তি পাই আনন্দ প্ৰকাশ নকৰে একান্ত ভকতজনে আনন্দিত হয় তেতিয়া যেতিয়া তেওঁ কৰ্ণৰ ৰন্ধেৰে হৃদয়ত ভগৱন্তৰ নাম প্ৰৱেশ কৰে এয়াইতো মহিমা ভগৱন্তৰ নামৰ আমাৰ জড় হৃদয়বিলাকক নামে চৈতন্য কৰি দিয়ে আমার জড় বন্ধনবিলাকক ভগবন্তর নামে ভকতির নিজরা করে পাই দিব পারে সেয়ে মহিমা শীর্ষঘোষাত মাধব মহাপুরুষে আমাক ঘুষি ঘুষি শিকাইছে আর বুঝাইছে রামকৃষ্ণ নামর দেখিও কেনে বল যদি তুমি ভগবানৰ একান্ত ভকত হ'ব পাৰিছা যদিহে তুমি ভগৱন্তৰ নিগুণ নামৰ মহিমা যদি তুমি হৃদয়েৰে অনুভৱ কৰিবলৈ শিকিছা তেতিয়াহ'লে ৰাম কৃষ্ণ নামৰ কিমান বল আছে তুমি দেখা পাবা কেনেকৈ দেখিবা অধমকো কৰে নামে পৰম নিৰ্মল চন্দালিনীৰ ৰহস্য ভকতি দৰ্শন কৰি দেৱঋষি নাৰদে চন্দালিনীক সাতবাৰ প্ৰদক্ষিণ কৰি প্ৰণাম কৰিলে কৈছে একান্ত বিষ্ণু তোৰ যি নিষ্ঠা আৰু ভকতি দেখিলো তোৰ দৰে ভকতক সেৱা কৰিলে ভগৱন্ত কৃষ্ণৰ আশীৰ্বাদ লাভ কৰিব পৰা যাব ভগৱন্ত নিগুণ ভক্তিৰ মহিমা মাধৱ মহাপুৰুষে নামঘোষা শাস্ত্ৰত আমাক দৰ্শন কৰাইছে মাধৱ মহাপুৰুষৰ ভকতিৰ যি গভীৰ অনুভৱ সেই অনুভৱক চাগে আমি এতিয়াও দৰ্শন পোৱা নাই
হে কৃপালু বাপ বান্ধৱ আই সমস্ত, মাধৱৰ ঘোষা যদিও ইমান কোমল, যদিও ইমান সৰল, কিন্তু তাত লুকাই থকা ৰহস্য তত্ত্ব বৰ গভীৰ। আমাৰ দৰে মহমতীৰ সেই গভীৰতাত প্ৰৱেশ হ'বলৈ এই জনমত চাগে কেতিয়াও সামৰ্থ নহ'ব। ভগৱন্তৰ কৃপা আৰু দয়া, গুৰুৰ আশীৰ্বাদ, আপোনালোকৰ আমাৰ প্ৰতি শুভ দৃষ্টি, এই সমস্তখিনিক আমি এক কৰি মাধৱ মহাপুৰুষৰ নামঘোষা শাস্ত্ৰৰ আমি পাঠ আৰু পৰ্যালোচনা ক্ৰমশঃ আগবঢ়াবলৈ যত্ন কৰিছোঁ। অজানিতে যদি আমাৰ কিবা ভুল ত্ৰুটিও হৈছে, আপোনাক হবে সমস্ত দোষাদোষ মৰিহণ কৰি দিব বুলি আশা ৰাখি আজিৰ পাঠ আৰু পৰ্যালোচনাৰ আমি সামৰণিৰ সেৱা ধৰিছোঁ। আহাৰি অ ৰাম, জয় গুৰু শংকৰ।